বিগত সময়খিনিত মিনমহল সমূহৰ বিষয়ে স্পষ্টকৈ উল্লেখ কৰিছিলোঁ কোনকেইখন মিনমহল। তথাপিও আজি পুনৰবাৰ দুষাৰি কওঁ যে ব্ৰহ্মপুত্ৰ প্ৰথম খণ্ড মিনমহল, ব্ৰহ্মপুত্ৰ দ্বিতীয় খণ্ড মিনমহল, তৃতীয় খণ্ড দৰিকা মিনমহল, তেলিয়াডুঙা কৃষ্ণচিকাকুৰ মিনমহল, মৰিদিচাং মিনমহল আৰু জালটোপ নলা মিনমহল, এই আটাইকেইটা মিনমহল, গটঙা মিনমহল, শিঙৰিজান মিনমহল, এই আটাইকেইটা মিনমহল আচলতে আমাৰ অনুসূচিত জাতিৰ অধ্যুষিত এলেকাত থকাৰ উপৰিও অনুসূচিত জাতিৰ লোকসকলে ইতিমধ্যে মানে বন্দোবস্তি পায়, ম্যাদ তেওঁলোকৰ বাহাল আছে, তেওঁলোকে অসম চৰকাৰক ইতিমধ্যে কৰ দি আছে, আৰু এই মিনমহল কেইটাকে কি কৰিছে, এই যিসকল আচলতে দুষ্টচক্ৰ, মই দুষ্টচক্ৰ বুলি উল্লেখ কৰিছোঁ মিচিং সাহিত্য পৰিষদক, মিচিং সাহিত্য পৰিষদে এই মিনমহলসমূহ যিসমূহ ইতিমধ্যে হাজাৰ হাজাৰ পৰিয়াল আচলতে ভোগ দখল কৰি আছে সেইসমূহ কাঢ়িব বিচাৰিছে। আৰু ইয়াতকৈ দুখ লগা কথাটো হ'ল কি, কেৱল শিৱসাগৰতে এনেকুৱা ঘটনা সংঘটিত হৈছে তেনেকুৱা নহয়, অসমৰ বিভিন্ন ঠাইত আমাৰ হাতলৈ গহপুৰৰ পৰা খবৰ আহিছে, আমাৰ হাতলৈ ধেমাজিৰ পৰা খবৰ আহিছে, আমাৰ হাতলৈ ডিব্ৰুগড়ৰ পৰা খবৰ আহিছে, দেৰগাঁৱৰ পৰা খবৰ আহিছে, যোৰহাটৰ পৰা খবৰ আহিছে, অসমৰ বিভিন্ন ঠাইত কিন্তু এই মিচিং সাহিত্য পৰিষদে এনেকুৱা ধৰণৰ কাৰ্যসাজি কৰিছে আৰু কাৰ স্বত্বচায়ত কৰিছে সেই কথাটো আমি ইতিমধ্যে জানিব পাৰিছোঁ। আমাৰ হাতলৈ তথ্য আহিলেই কিন্তু সেই বিশেষ যিজন আচলতে চৰকাৰী বা চৰকাৰৰ সন্মানীয় মন্ত্ৰী তেওঁৰ বিৰুদ্ধেও কিন্তু আমি বৃহৎ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য। আৰু স্পৰ্শকাতৰ বুলি বিষয়টো এইকাৰণে কোৱা হৈছে কাৰণ এই গোটেই বিষয়টোৰ লগত সমগ্ৰ অনুসূচিত জাতিৰ লোকসকলৰ অৰ্থনৈতিক যি আচলতে ভৱিষ্যত, অৰ্থনৈতিক ভৱিষ্যতটো জড়িত হৈ আছে। আপোনালোকে লক্ষ্য কৰিব যে শেহতীয়াকৈ মিচিং সাহিত্য পৰিষদে পূৰ্বৰ ধাৰা অক্ষুণ্ণ ৰাখি সমগ্ৰ অসমৰ অনুসূচিত জাতিটোক ভাতে মৰাৰ এটা পৰিকল্পনা তেওঁলোকে হাতত লৈছে। আৰু আমি অনুসূচিত জাতিৰ ছাত্ৰ সন্থাকে প্ৰমুখ্য কৰি আজি উপস্থিত থকা আমাৰ পাঁচোটাকৈ সংগঠনে মিচিং সাহিত্য পৰিষদৰ এই যি আচলতে পৰিকল্পনা, এই যি ষড়যন্ত্ৰ, ইয়াক আমি তীব্ৰ হাৰে বিৰোধিতা কৰিছোঁ, গৰিহণা জনাইছোঁ। আমি আপোনালোকক জনাওঁ যে মিচিং সাহিত্য পৰিষদ যেতিয়া গঠন হৈছিল তেতিয়া মিচিং সাহিত্য পৰিষদৰ অন্তৰ্ভুক্ত কৰিবৰ কাৰণে তেওঁলোকে এখন খচৰা প্ৰস্তুত কৰিছিল আৰু সেই খচৰাখনত অনা মিচিং গাঁওসমূহক আচলতে তেওঁলোকে সেই মিচিং সাহিত্য পৰিষদত অন্তৰ্ভুক্ত কৰিবলৈ বিচাৰিছিল। আৰু সেইখিনি সময়ত যেতিয়া অসম চৰকাৰে এই মিচিং সাহিত্য পৰিষদ গঠনৰ সন্দৰ্ভত যিসমূহ গাঁও আচলতে অন্তৰ্ভুক্ত কৰা হৈছে, কাৰোবাৰ কিবা আপত্তি আছে নেকি তাৰ কাৰণ দৰ্শাবৰ কাৰণে আচলতে আহ্বান জনাইছিল, আৰু তেতিয়া সমগ্ৰ উজনি অসমত ব্যাপক আন্দোলন হৈছিল আৰু শিৱসাগৰতো ব্যাপক আন্দোলন হৈছিল। আৰু সেই আন্দোলনৰ প্ৰতি সৈমান হৈ এই চৰকাৰখনে আচলতে মিচিং স্বায়ত্ব পৰিষদৰ পৰা যিসমূহ আচলতে অনা মিচিং গাঁওসমূহ অন্তৰ্ভুক্তি হ'বলৈ গৈছিল, সেই অনা মিচিং গাঁওসমূহক মিচিং স্বায়ত্ব পৰিষদৰ আওতাৰ পৰা বাহিৰলৈ উলিয়াই আনিছিল। সেইটো আছিল আমাৰ প্ৰথম সফলতা। কিন্তু অতি দুখৰ কথাটো হ'ল কি, এই মিচিং স্বায়ত্ব পৰিষদে সেই পূৰ্বৰ যিটো ধাৰা, সেই ধাৰাটো অক্ষুণ্ণ ৰাখি বাৰে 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 অনা মিচিং লোকসকলৰ ওপৰত আচলতে তেওঁলোকে এক প্ৰকাৰৰ ষড়যন্ত্ৰ তেওঁলোকে ৰচি পেলাইছে। আৰু বিশেষকৈ এই গোটেই ষড়যন্ত্ৰটোত তেওঁলোকে পোনপটীয়াকৈ টাৰ্গেট কৰিছে, পোনপটীয়াকৈ তেওঁলোকে যদি মানে একেবাৰে ভাতে মৰা, একেবাৰে অনুসূচিত জাতিৰ লোকসকলক অৰ্থনৈতিকভাৱে একেবাৰে খুঙা কৰি পেলাই এক ষড়যন্ত্ৰ ৰচনা কৰিছে। আপোনালোকে জানে যে শিৱসাগৰৰ নিচিনা ঠাইত, গহপুৰৰ নিচিনা ঠাইত বা ধেমাজিৰ নিচিনা ঠাইত অসমৰ বিভিন্ন অঞ্চলত বিশেষকৈ উজনি অসমৰ ফালে যিসকল অনুসূচিত জাতিৰ লোক আছে তেওঁলোকৰ ভিতৰত আচলতে সংখ্যাগরিষ্ঠ অনুসূচিত জাতিৰ লোক হৈছে, অনুসূচিত জাতিৰ যিহেতু 16টা উপজাতি আছে, সংখ্যাগরিষ্ঠ লোক আছে কৌবত্য জাতি। আৰু এই কৌবত্যসকল, কৌবত্য শব্দটো অর্থ হৈছে কৈ মানে মানে পানী, আৰু বৰ্ত মানে হ'ল বৰ্তি থকা, পানীৰ ওপৰত আমি বৰ্তি আছোঁ, তাৰমানে মৎস্যবৃত্তিত কৌবত্যসকল বিশেষভাৱে জড়িত। আৰু এই মৎস্যবৃত্তিটোক আচলতে কাঢ়ি নিবলৈ চেষ্টা কৰিছে মিচিং সাহিত্য পৰিষদে। একেবাৰে শেষত মিচিং সাহিত্য পৰিষদে শিৱসাগৰ জিলাৰ প্ৰায় 6-7খনমান মিনমহল, যিসমূহ মিনমহল আচলতে অনুসূচিত জাতিৰ অধ্যুষিত এলেকাত আছে আৰু অনুসূচিত জাতিৰ লোকসকলে ভোগ দখল কৰি আছে,
সেই মীনমহল সমূহ অতি আসলতে দুর্ভাগ্যজনকভাবে তেওঁলোকে অবৈধভাবে জোর জুলুমকৈ আসলতে তেওঁলোকে দখল করার জোর জুলুমকৈ তেওঁলোকে কাহি লওয়ার এক চেষ্টা অব্যাহত রাখছে। আর সেই যিসমূহ মীনমহল, সেই মীনমহল সমূহ ইতিমধ্যে অসম সরকারে সেই মীনমহল সমূহ অনুসূচিত জাতির কেবাজন ব্যক্তিক, কেবাজন মহলদারক আসলতে বা কেবাটাও অনুষ্ঠানক, অনুসূচিত জাতির অন্তর্গত কেবাটাও অনুষ্ঠানক সেই মীনমহল সমূহ ইতিমধ্যে বন্দোবস্ত দিয়ে আছে। সেই সমূহের মেয়াদ এতিয়ালৈকে উকলি যোৱা নাই। কিছুমানের মেয়াদ আছে আপনার 2030 চনলৈকে, কারবার মেয়াদ আছে 2025 চনলৈকে, কারবার মেয়াদ আছে 2027 চনলৈকে। আর সেই মেয়াদ বহাল থাকার অবস্থাতেই মিচিং স্বায়ত্ত পরিষদে অতি অবৈধভাবে সেই মীনমহল সমূহর দখল করার, সেই মীনমহল সমূহত আহি লৈ পিনি আসলে এই লোকসকল অনুসূচিত জাতির যানবর আসলে হাজার হাজার পরিয়াল যুক্ত মীনমহল পাশ চলি আছে সেই মীনমহল সমূহ কাড়ি নিয়ার এক ষড়যন্ত্র রচনা করেছে। আর আটাইতকৈ দুঃখ লগা কথাটা হল কি, এই গোটেই বিষয়বস্তুবিলাকত কিন্তু অসম সরকারের এজন সন্মানীয় মন্ত্রী যি নেকি মিচিং লোকসকলক প্রতিনিধিত্ব করে, আমি হয়তো নাম নকলো, আপনাদের সহজতে অনুমেয় হয়ে পড়ব নামটো, সেই লোকজন কিন্তু এই গোটেই বিষয়বস্তুত জড়িত হয়ে আছে বলে আমি ইতিমধ্যে গম পাইছো। আর সেই কারণে আমি কব খুঁজিছো যে অসমত ভাতৃঘাতী সংঘর্ষ সৃষ্টি করার যি আপনাদের পরিকল্পনা, সেই পরিকল্পনা ইতিমধ্যে বন্ধ করব। আমি এটা কথা অসম সরকার খকিয়াই দিব খুঁজিছো যে আমি বারে বারে জিলা প্রশাসনক, বারে বারে অসম সরকারক আহ্বান জানাই আছো যে আমার বজার, আমার মীনমহল সমূহ, আমার আসলে যে অর্থনৈতিক ব্যবস্থা, এই অর্থনৈতিক ব্যবস্থা সমূহ আপনাদের কাহিনীর ষড়যন্ত্র নকরিব। ইতিমধ্যে এই সরকারখনের আমলতো আমার সংরক্ষণ ব্যবস্থা শেষ হয়ে গলেই, এই সরকারখনের আমলতো ইতিমধ্যে আমি সম্পূর্ণরূপে কুগা হয়ে পড়লোয়ে। আর ইয়ার উপরও মিচিং স্বায়ত্ত পরিষদ নামের এই যে আসলে অনুষ্ঠান, এই অনুষ্ঠানটে আমার মীনমহল সমূহ কাহিনী আমাক একেবারে কুঙা করে পেলার যে ষড়যন্ত্র রচনা করেছে এই ষড়যন্ত্র বন্ধ করব লাগে। আর ইয়াত হস্তক্ষেপ করে অসম সরকারে উচিত ব্যবস্থা গ্রহণ করব লাগে। রব, আপনি যে একটা অপরাধ করবলে গৈ আছে আপনি জানে নে? এই নাবালিকা গৰাকীক এতিয়াই বিয়াত বহুৱাটো যে একটা অপরাধ আপনি জানে নে? অপরাধ কেনে কই? মোর ছোৱালী, মোর কথা তুমি যিয়েই নোকোৱা ভূয়া, 18 বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপরাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স, তাই খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক, আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যৎ জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে? মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা লৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ। আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব।